নলকে এই গছটো চিনি পাইনে চাওকচোন কি কচু বুলি কয়। এই কচুটো মই দেউতাৰ ঘৰৰ পৰা আনিছিলোঁ, মোৰ দেউতাৰ ঘৰৰ পৰা আহি ৰুইছিলোঁ। তেতিয়া ওচৰৰ মানুহবিলাকক সুধিছোঁ কি বুলি কয়, কোনো নাজানে। আৰু মোৰ শাহুকো সুধিছিলোঁ, শাহুৱেও নাজানে কি কচু বুলি কয়। আমি আমাৰ ভাষাত কামন্তৰি বুলি কয় আৰু অসমীয়াত কি বুলি কয় নাজানো, নাজানিছিলোঁ। এদিন মই ইউটিউবত দেখিছোঁ এই গণ কচু বুলি কয়, এইটো চাওক গণ কচু বুলি কয়। আজি মই মাছ দি বনাম। আজি মই এই গছটো কাটি পেলাই আপোনালোকক দেখাম। এয়া কাটিলোঁ, কাটি পেলাই বাকলিখিনি গুচাই লৈ পাছত মাছ দি পেলাই বনাম। গণকচুৰ বাকলি গুচালৈ এতিয়া টুকুৰ টুকুৰকৈ কাটিম। টুকুৰ টুকুৰকৈ কাটিলোঁ। এতিয়া মোক লাগিব আলু দীঘলকৈ কাটি থৈছোঁ, আৰু ধনিয়া, হালধি গুড়ি আৰু নিমখ আৰু নেমু লাগিব, আৰু আদা, নহৰু, কেঁচা জলকীয়া, মিঠাতেল আৰু পিঁয়াজ কুটি থৈছোঁ। এতিয়া গণকচু কুকাৰত থৈছোঁ, সিজাম। আলু দি দিছোঁ, তাৰ লগতে পানী দি দিছোঁ। এতিয়া সিজাম। এতিয়া মাছৰ পিচকেইটাক নিমখ আৰু হালধি দি পেলাই খান্দি পেলাই থৈ দিম ভাজিবলৈ। এতিয়া তেল গৰম কৰি তাতে মাছ ভাজিছোঁ। মাছ ৰঙচুৱাকৈ ভাজিম, এতিয়া ছাইডত থৈ দিম। কচু সিজোৱা হ'ল, এতিয়া চাকনিত খচি খচি ৰস ওলাম। এনেকৈ খচিব লাগিব। কচু গণ কচুটো বেলেগ কচুৰ নিচিনা নহয়, অকণ অকণ টান হয়, সেইবাবে ভালকৈ ৰসখিনি ওলাব লাগিব খচি খচি। লাগিলে পানী দি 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 খচি ৰস ওলাব লাগিব। ৰস ওলোৱাৰ পিছতে ছাইডতে থৈ দিম বাতিতে। তেলতে কুটি থোৱা হেৰিখিনি, পিঁয়াজখিনি ভাজি লৈছোঁ। বেলেগ তেল দিবলৈ নহ'লে যিখিনি মাছ ভাজিছিলোঁ সেয়া থাকি গৈছিলে। সিজোৱা আলুটো পিটিকি থৈছিলোঁ, সেয়া দি দিম। দি পেলাই ভালকৈ মিহলাই ল'ম। এতিয়া মিহলাই লৈ জোখতে নিমখ দিছোঁ আৰু হালধি গুড়ি দি ভালকৈ মিলাই লওঁ। এতিয়া আদা নহৰু পিচ দিছোঁ 2 চামুচ। এতিয়া ভালকৈ আকৌ মিহলাম। বেলেগ মছলা চছলা দিব নালাগে। এতিয়া কচু ৰসখিনি দি দিছোঁ, দি পেলাই আকৌ ভালকৈ মিলাই লৈছোঁ। এতিয়া পানী হিচাপত দিছোঁ, এতিয়া ঢাকি থওঁ। এতিয়া জোল উতলিলে মাছৰ পিচ দি দিম। এতিয়া আকৌ ঢাকি থওঁ 5 মিনিটৰ বাবে। ঢাকনাটো খুলি অকণ অকণ মিহলাই দিছোঁ। এতিয়া অকণ 1 মিনিটৰ বাবে ঢাকি থওঁ। এই কচুখিনি সিজি গ'ল, সেইবাবে ধনিয়া পাত দি দিছোঁ। অকণকৈ মিহলাই লৈ এতিয়া গেছ ফ্লেম অফ কৰিব পাৰি। আপোনালোকে যদি জোল ভাল পায় ইয়াতকৈ পানী দি পেলাই পনীয়া কৰিব পাৰে। আৰু 1 চামুচ নেমু ৰস দিছোঁ, খজুৱাব পাৰে সেইবাবে দিছোঁ, নখজুৱাই, কাৰণ এই বাৰীৰ হয়, জংঘলৰ পৰা অনা নহয়। আপোনালোকে যদি মোৰ ভিডিঅ' পচন্দ কৰিছে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু ভিডিঅ' শেষলৈকে চোৱাৰ বাবে অনেক অনেক ধন্যবাদ।